জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকনৰ কবিতা। কবিতা। তৰমুজ এটা কাটি কোনোবাই মোক খাবলৈ দিলে মোৰ একো কথা ক'বলৈ নাথাকে। মাজনিশা পুখুৰীটোত বেং এটাই যেতিয়া জঁপিয়াই, নিশাচৰ পক্ষী এটাই যেতিয়া ৰৈ ৰৈ মাতি থাকে, চকুৰ পানীৰে যেতিয়া ধুই দিবলৈ মন যায় প্ৰতিটো সন্ধ্যাৰ বেলি, মোৰ একো কথা ক'বলৈ নাথাকে। মই নিজকে যেতিয়া এটা নিৰন্তৰ ধাতুৰ বাকচত বন্ধ কৰি থওঁ, নেলিত পুতি থোৱা ল'ৰা ছোৱালীবোৰে যেতিয়া চিঞৰি উঠে, মৃত দেউতাই মনে মনে আহি যেতিয়া মোক সোধে, ননী এই লাও খোলাটো কাৰ? মোৰ একো কথা ক'বলৈ নাথাকে। ক'বলৈ যেতিয়া একো নাথাকে, তোমাক বহুত দিন নেদেখা কথাটো যেতিয়া মনত নাথাকে, খিৰিকীৰ কাষত বহি থাকোঁ। খিৰিকীৰ আইনাত মাধৱীলতাৰ আগ এটা পৰি থাকে। বৰষুণৰ টোপালবোৰ তেজৰ কণিকাৰ দৰে জিল মিলাই থাকে। মোক ক'বলৈও একো নাথাকে, একো নাথাকে, কাষতো কোনো নাথাকে।